হে গাইছ গুড মৰ্ণিং এটা নতুন ভিডিঅ' লৈছোঁ আগতমত গাইছ বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ যে ধামনা লিখি আপুনি নিশ্চয় গম পাইছে ভিডিঅ'টো কিহৰ ওপৰত যে বিতৰ্ক নকৰিব আৰু স্কিপ নকৰিব হয়তো বুজি নাপাব যে হয়নে আৰু যে গহীন কবচকে ক'ম এই ভিডিঅ'টোৰ আজিৰ গুৰুত্বপূৰ্ণ কথাখিনি যে গোপন ৰহস্য উদঙালে যে আকৌ কৈছোঁ গোপন ৰহস্য উদঙালে কোনে কাৰ গোপন ৰহস্য উদঙালে এটা বৃহৎ প্ৰশ্ন আপুনি স্কিম নকৰিব যে অসমৰ এজন মহান ব্যক্তি বা বিশিষ্ট ব্যক্তি ঋতু কলিতা যে হয়নে যে তেওঁক হয়তো অসমৰ সকলোৱে চিনি পায় তেওঁ গাঁৱে ভয়ে চহৰে নগৰে তেওঁ খুবেই জনপ্ৰিয় এজন ব্যক্তি ঘৰ গুৱাহাটীত আমাৰ ঋতু কলিতা এটা বহুত মৰমৰ মোৰ তেওঁ তেওঁ চিধা চিধি কথা কয় যে চুমি বৰাৰ ট্ৰেডিং মাষ্টাৰ মাইণ্ড চুমি বৰা বা অসমৰ ধ্ৰুৱ নক্ষত্ৰ যে চুমি বৰা গম পাইছেনে চুমি বৰাক ফালিলে কি ফালিলে চুমি বৰাখিনি আগতীয়াকৈ ফালিলে চুমি বৰা গুৱাহাটীত নোযোৱাৰ আগতেই ফালিলে কিন্তু কি হয় কাঠ নে বাঁহ নে খৰি নে কি হয় কিন্তু ফালিলে হয়নে বিতৰ্ক নকৰিব কিন্তু যে ট্ৰেডিং মাষ্টাৰ মাইণ্ড চুমি বৰাক ফালিলে যে আপুনি হয়তো চুমি বৰাৰ মোৰ আগৰখিনি ভিডিঅ' চাই আছিল বা আপুনি হয়তো সামাজিক মাধ্যমত চুমিৰ বিষয়ে এ টু জেট আপডেট প্ৰতিদিনাই গম পাই আছিল কিন্তু যে মই এইটো আগতে কৈছিলোঁ যে মই এইটো ভিডিঅ' বনাইছিলোঁ হয়নে যে চুমি বৰাৰ যে ক্লাছ নাইনত পঢ়ি থাকোঁতে যে নম্বৰ ওৱান শ্ৰেণীত পঢ়ি থাকোঁতে বাল্য বিবাহ হৈছিলে যে কাৰ লগত যে কিহৰ কাৰণে বাল্য বিবাহ হৈছিল গম পাইছেনে যে বাল্য বিবাহ অসমত এতিয়াই আছিল নে নে আগৰ পৰাও আছিল কিন্তু যে এটা প্ৰশ্ন যে বাল্য বিবাহ অসমত আগৰ পৰাই আছিল কিন্তু সেইটো আমি জানো বা আপুনি হয়তো শুনিছে আপুনি হয়তো পিতৃ মাতৃ হিচাপে আপুনি এইটো কথা জানে স্পষ্টভাৱে কিন্তু যে চুমি বৰাৰ যে সম্পৰ্ক আছিল কাৰ লগত গম পায়নে এজন দুজন নহয় পাঁচ ছজনৰ লগত প্ৰেমৰ সম্পৰ্ক আছিল যে গম পাইছেনে যে আমাৰ ট্ৰেডিং মাষ্টাৰ মাইণ্ড চুমি বৰাৰ বা অসমৰ নক্ষত্ৰ চুমি বৰাৰ কিন্তু যে ক্লাছ নাইনত পঢ়ি থাকোঁতে বা দ নৱমান শ্ৰেণীত পঢ়ি থাকোঁতে তেওঁনো ইমান সজুতি হৈছিল বা ইমাননো খৰ হৈছিল নে পেটত যে হাতী খৰ নে কি খৰ যে ইমাননো খৰ হৈছিল নে তেজেনো ডেৰবিন বোলা বস্তুটো নাছিল নে যে ঘঁহিলেই যে পৰা খৰখিনি যে নোহোৱা হৈ যাব হয় নহয় কিন্তু যে বিভিন্ন প্ৰডকাষ্ট বিভিন্ন টেলিভিশ্যন স্ক্ৰীণত বা বিভিন্ন সংবাদ মাধ্যমত বা বিভিন্ন ইউটিউব চেনেলত দেখিবলৈ পোৱা গৈছে যে চুমি পৰাৰ বিভিন্ন প্ৰতিক্ৰিয়া বা বিভিন্নজন শিল্পী অভিনেতা অভিনেত্ৰীয়ে চুমি বৰাৰ বা ট্ৰেডিং মাষ্টাৰমেন চুমি বৰাৰ বিষয়ে বহুতখিনি মন্তব্য আগবঢ়াইছে আৰু ইতিমধ্যে অসম ট্ৰেডিং জগতত বহুত কেইজন হাই প্ৰফাইল নেতাৰ মানে কানেকশ্যন দেখিবলৈ পোৱা গৈছিল আৰু বহুত কেইজন শিল্পী অভিনেতা অভিনেত্ৰী বা বিজনেছমেন বা ডক্তৰৰ নাম সাঙুৰ খাইছিল ইতিমধ্যে সামাজিক মাধ্যমত তেওঁলোকে বহুত প্ৰতিক্ৰিয়া আহি ব্যক্ত কৰিছিল যে আমি জড়িত নাই যে আমি নাজানো যে আমি টকা ইনভেষ্ট কৰা নাই যে আমি টকা জমা কৰা নাই যে আমি সাধাৰণ ৰাইজক বা দুখীয়া শ্ৰেণীৰ ৰাইজক ঠগ প্ৰবঞ্চনা কৰি টকা আমি লোৱা নাছিলোঁ কিন্তু এইবোৰ কিমান সঁচা এইবোৰ কিমান মিছা এইবোৰ আইনে বিচাৰ কৰিব হয়নে নহয় কওকচোন আৰু গাইজ আপোনালোকে যদি মোৰ নয়ন পুষ্ ব্লগ ইউটিউব চেনেলটোত ভিডিঅ'সমূহ পোন প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোত লাইক কমেণ্ট কৰিব আৰু অকণ স্ক্ৰীপ নকৈ এ টু জেট ধুনীয়াকৈ গৌহিং পোস্কে আপুনি হয়তো চাই থাকক যে চুমি পৰা মৰ্মা ভাইটিৰ বিশাল ফুকনে যে চুমিক দিছিল হীৰাৰ আঙুঠি যে চৌসত্তৰ লাখ টকাত হীৰা আঙুঠি দিছিলে ৰেঞ্জ অভাৰ ফৰচুনাৰ থাৰ্ড আইফোন থাৰ্টিন প্ৰ্তি কোটি টকা মাৰিছিল আৰু জিম ট্ৰেইনাৰ চুমি পৰা জিম ট্ৰেইনাৰ টন্দামণিকো দিছিল পঞ্চাছ হাজাৰ টকা মাহিলী তেনেহ'লে ভাবক যে বাইক আৰু ভাইকৰ সম্পৰ্কটো এইটো কেনেকুৱা আৰু নামত চোৱাজন নে ফুলজানি নে টেবুলত থকা এই ফুলজানিটো ফুলৰ গোলাপ ফুলৰ সেই ফুল জানিছোঁ দৰে আমাৰ তাৰ্তিক বৰা তেনে তেনেকৈ আছিলে যে কিহৰ কাৰণে আন কি মোৰো ভণ্টি আছে যে আপোনাৰ হয়তো বাইদেউ আছে আপুনি হয়তো ভাইটি এটা এইটো স্পৰ্টিং মই পিন্ধিছোঁ নে এইটো কোলা স্পৰ্টিং দামী কম দামী সেইটো নকওঁ আমি আমি হয়তো ট্ৰেণ্ডিঙৰ আমি পইচা মৰা নহয়নে আমি দুখীয়া মানুহ কিন্তু যে এই স্পৰ্টিংটোৰ মাজত আপুনি আপোনাৰ বাইদেউক আপোনাৰ ভণ্টিক আপুনি সোমাই থ'ব পাৰিবনে এই কাষপতি তলৰ গোন্ধখিনি শুনাই শুনাই এগৰাকী ছোৱালীৰ এগৰাকী বোৱাৰীৰ এটা স্পৰ্টিঙত কেনেকৈ সোমাই থাকিব এজন পুৰুষ তেতিয়াহ'লে সেইজন বায়েক ভনীয়েক নে আন কিবা আপুনি ভাবকচোন যিবোৰ ব্যক্তিগত বস্তু স্পৰ্শ স্পৰ্শ হ'বনে নাই আপুনি ভাবক যে কেনেকুৱা কথা এইটো যে আমি হয়তো ভুল বুজিছোঁ যে আমি হয়তো ভুলকৈ বকি আছোঁ তেওঁলোকৰ মতে হ'ল বায়েক আৰু ভায়েক আৰু আন কিবা একো সম্পৰ্ক নাই কিন্তু তেওঁৰ সম্পৰ্ক আছিল ক্লাছ নাইনৰ পৰাই তেওঁ সজুতি ধৰি ধৰি তেওঁ বাল্য বিবাহ হ'ল তেওঁ পঢ়িলে তেওঁ ডিগ্ৰী কমপ্লিট কৰিলে ট্ৰেইনিঙৰ বিষয়ে ক্লাছ কৰিলে তিনি চাৰি বছৰ বিশালক লগ পালে দুহেজাৰ ঊনৈছত অৱশেষত বিয়া হ'ল তাৰ্তিক বৰাৰ লগত তেওঁ ফটোগ্ৰাফাৰ অসমৰ জনপ্ৰিয় কিন্তু যে ভায়েকে যে ইমান কোটি কোটি টকা যে তেওঁক দি আছিল এতিয়া যে সকলো তথ্য গোপন তথ্য পোহৰলৈ অহা দেখিবলৈ পোৱা গৈছে যে আপুনি সেইটো চুমিৰ বিষয়ে ছ'চিয়েল মিডিয়াত শুনি আছে বা এ টু জেড আপুনি ভিডিঅ' চাই আছে হয়নে যে কিন্তু যে ইমান এটা ডাঙৰ বৃত্তি কেনেকৈ আমাৰ ৰাজ্যখনত সংঘটিত কৰিলে গম পায়নে কিন্তু কিহৰ কাৰণে যে ইমানে সোপা কোটি কোটি টকা একে বস্তাই বস্তাই টকা কেনেকৈ মাৰিলে সেইটো এক বৃহৎ প্ৰশ্ন যে গম পাইছেনে যে চুমিৰ বিষয়ে আগতেও বহুতখিনি ভিডিঅ' আনিছোঁ আপোনালোকে বহুতখিনি মৰম চাপত দিছে বহুত বহুত ধন্যবাদ হয়নে কিন্তু এক চিন্তনীয় বিষয় বেয়া লাগে এইবোৰ কথা শুনিলে যে বেয়া লাগে যে গোপন ৰহস্য উদঙাই পেলালে ফালিলে কি ফালিলে কেনেকৈ ফালিলে কাক ফালিলে ফলাগৰাকীক গুণ হয় গম পাইছেনে গুৱাহাটীলৈ নহাৰ আগতে ফালিলে কাক আমাৰ মৰমৰ মইনা কলিজা চুমিৰ পৰা ফালিলে আৰু কাই চুমিৰ বিষয়ে আকৌ আপডেট আকৌ নতুন নতুনকৈ আনি থাকিম বা আনিবলৈ চেষ্টা কৰিম যে আপুনিও সুস্থ সুখী থাকক আৰু ময়ো সুস্থ সুখী থাকক ময়ো সুস্থ সুখী থাকোঁ ভুলে কৈছে যে আপোনাৰ সন্তানক আপোনাৰ ল'ৰা ছোৱালীকো ট্ৰেডিঙৰ বিষয়ে জড়িত নহ'বলৈ শিকাওক ট্ৰেডিং যে এনেকুৱা এটা বেয়া বস্তু এনেকুৱা এটা ভয়ানক বস্তু এইটো এইটো এটা অপৰাধ যে আপুনি শিকাওক আৰু আপোনাৰ যদি ল'ৰা ছোৱালীক যদি কিছুমান বন্ধু কিছুমান লগৰ বা কিছুমান সম্পৰ্কীয় যদি সম্বন্ধে যদি ট্ৰেডিঙৰ বিষয়ে যদি বা এনেকুৱা ধৰণৰ বিভিন্ন গেমৰ বিষয়ে যদি বা ছশ টকা সাতশ টকা জমা কৰিব লাগে যে ইমানখিনি টকা পাব যদি প্ৰলোভন দিছে আপুনি অতি শীঘ্ৰেই সেইটোৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণ কৰক মোৰ ফালৰ পৰা বিন্মভাৱে অনুৰোধ আৰু গাইজ ভিডিঅ'টো বেছি দীঘল নকৰোঁ দিয়ক বহুতখিনি বিষয়ত ভিডিঅ' বনাব আছে আৰু ইতিমধ্যে পঁচিছৰ পৰা ত্ৰিছখন থনেল ভিডিঅ'ৰ কাৰণে ৰেডি আছে সময় মিলা পোৱা নাই আৰু অফিচিয়েলি কাম আছে মোৰো আৰু ঘৰৰো কাম থাকে আৰু দোকান চলাব লাগে এনেকুৱা ধৰণৰ বহুতখিনি কাম আছে মোৰো ভিডিঅ'টো বেছি দীঘল নকৰি দিয়ক আজিলৈ ভিডিঅ' মানে আকৌ এটা নতুন ভিডিঅ' আগুৱাই আহিছোঁ হাঁহি থাকক সুস্থ সুখী থাকক টাটা বাই বাই জয় আই অসম